আজি অসমীয়া সমাজ জীৱনৰ কাৰণে এটা ডাঙৰ ক্ষতি। অসমৰ এগৰাকী মহিয়সী নারী, অদম্য সাহসী পদ্মশ্রী বীরুবালা রাভার বিয়োগে আমাক সকলকে ব্যথিত কৰিছে। আৰু আজি মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াৰ হৈ আৰু অসম চৰকাৰৰ হৈ মই ইয়াত উপস্থিত হৈছোহি আৰু সম্পূৰ্ণ ৰাজ্যিক মৰ্যাদাৰে তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হৈছে। আৰু আহি মই শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। তাৰ লগে লগে এটাই আশা ৰাখিছোঁ যে এইগৰাকী মহিয়সী নারী আমাৰ কাৰণে সাহসৰ প্ৰেৰণাৰ উৎস আৰু এই সাহসেৰে যিধৰণে এটা সামাজিক কুব্যাধিৰ বিৰুদ্ধে যিধৰণে সাহসেৰে যুঁজিছিল এনেকুৱা এটা ভিতৰুৱা অঞ্চলৰ নারী হৈও গোটেই অসমতে যিধৰণে সাহসেৰে যুঁজিছিল সিয়ে আমাক সকলোকে প্ৰেৰণা দিয়ক। সমাজৰ এই অন্ধবিশ্বাস কুসংস্কাৰবিলাকৰ বিৰুদ্ধে প্ৰতিগৰাকী ব্যক্তিয়ে যাতে তেখেতৰ অনুপ্ৰাণে অনুপ্ৰাণিত হৈ সুন্দৰভাৱে ভৱিষ্যতৰ দিনত কাম কৰে সেয়াই হ'ব তেখেতৰ প্ৰতি আমাৰ আচল শ্ৰদ্ধাঞ্জলি। আৰু আজি পবিত্ৰ মানে এই মৃত্যুৰ পবিত্ৰ দিনটোতে মই সেইটোৱে আশা ৰাখিছোঁ যে আমি তেখেতৰ কৰ্মৰাজি বা তেখেতৰ কামৰ মাজেৰে আমি তেখেতক শ্ৰদ্ধাঞ্জলি জনাম আৰু আমিও সমাজৰ এই কুব্যাধি অন্ধবিশ্বাস সমাজৰ কুপ্ৰথাবিলাকৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হৈ তাৰ বিৰুদ্ধে কাম কৰিম। ইতিমধ্যে ৰাজ্য চৰকাৰে বিগত দিনসমূহতো বীৰুবালা ৰাভাক যিধৰণৰ সন্মান দিব লাগিছিল বা কেন্দ্ৰীয় চৰকাৰেও পদ্মশ্ৰীৰ দৰে সন্মান ৰাজ্য চৰকাৰে বিভিন্ন সন্মানেৰে বিভূষিত কৰিছে আৰু বীৰুবালা ৰাভাৰ সকলো চিকিৎসাৰ পৰা আদি কৰি সকলো ব্যৱস্থা ৰাজ্য চৰকাৰে বহন কৰি আহিছে। এতিয়া ৰাইজৰ মনৰ কথা যে ৰাইজে বিচাৰে যে তেখেতৰ স্মৃতিও যুগমীয়া হ'ব লাগে, এই কথাবিলাকৰ ৰাইজৰ মনৰ কথা চৰকাৰে সদায় বুজিবলৈ চেষ্টা কৰে। গতিকে আজিৰ দিনটোতে সকলো কথা কৈ দিয়াটো সম্ভৱ নহয় আৰু আপোনালোকৰ মনৰ কথা ৰাইজৰ মনৰ কথা নিশ্চয়কৈ আমাৰ চৰকাৰে চিন্তা কৰিব। আমাৰ কাৰণে সকলোৰে কাৰণে এটা অভিযান, প্ৰত্যেকগৰাকী ব্যক্তিয়ে অসমৰ প্ৰতিগৰাকী সমাজ সচেতন ব্যক্তিয়ে ইয়াক এটা মিছন হিচাপে কাম কৰিব লাগে। কাৰণ অন্ধবিশ্বাস কুপ্ৰথা সামাজিক ব্যাধিসমূহৰ বিৰুদ্ধে কাম কৰাটো আমাৰ সকলোৰে দায়িত্ব আৰু বিশেষকৈ এনেকুৱা ভিতৰুৱা অঞ্চলত য'ত এই ধৰণৰ অন্ধবিশ্বাসবিলাক আজিও আছে তাত আমি সকলোৱে সেইধৰণে মাৰ বান্ধি কাম কৰিবই লাগিব। Come on.